তাঁতশালত জীবনমুখী শিক্ষাৰ সপোন ৰচা চাবুৱাৰ এজাক অকণি। তাঁতৰ শালত শিকিছে বোৱা কটাৰ কাম, অসমীয়া সংস্কৃতিৰ এক অবিচ্ছেদ্য অংগ হৈছে তাঁতশাল। তাঁতশালতেই অসমীয়া শিপিনীসকলে সপোন ৰচে। পৰিৱৰ্তিত সময়ৰ বাবে অসমীয়াৰ তাঁতশালখন ক্ৰমান্বয়ে এতিয়া বিলুপ্তিৰ পথত। ডিব্ৰুগড়ত এজাক কণ কণ অকণিক তাঁতশালৰ বিষয়ে চিনাকি কৰি দিয়াৰ লক্ষ্যৰে এখন প্ৰাথমিক বিদ্যালয়ে গ্ৰহণ কৰিছে বিশেষ আদৰণীয় পদক্ষেপ। বিভিন্ন কৰ্মৰ বাবে ডিব্ৰুগড় জিলাৰ চাবুৱাৰ এখন বিদ্যালয় বিশেষভাৱেই চৰ্চিত হৈ থাকে। এই বিদ্যালয়খনৰ নাম হৈছে ডঙৰচুক প্ৰাথমিক বিদ্যালয়। চাবুৱাস্থিত বিদ্যালয়খনৰ ছাত্ৰ ছাত্ৰীসকলে এইবাৰ তাঁতৰ শালত শিকিছে বোৱা কটাৰ কাম, তাঁত বোৱাৰ কাম, যাৰ বাবে এতিয়া প্ৰাথমিক বিদ্যালয়খনৰ ছাত্ৰ ছাত্ৰীসকলে কেইবাখনো হাতে বোৱা গামোচা আৰু ৰুমাল প্ৰস্তুত কৰি অঞ্চলটোত চমক সৃষ্টি কৰিছে। প্ৰথমে আপোনালোক ধন্যবাদ জনাইছোঁ। আমি আচলতে ডঙচুক প্ৰাথমিক বিদ্যালয়ৰ এখন অতি পিছপৰা অঞ্চল। আমি চিন্তা কৰিছোঁ যে এই অঞ্চলৰ ছাত্ৰ ছাত্ৰীসকলক বা এই অঞ্চলৰ আমাৰ যিসকল সমাজ, আমাৰ কমিউনিটি ব্যক্তিসকল আছে, তেখেতসকলৰ যোগেদি আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ সৰ্বাংগীন দিশত কেনেকৈ ধৰণৰ বিকাশত আমি আগুৱাই নিব পাৰোঁ, তাৰেই আজি এটা সৰু আমি ক্ষুদ্ৰ প্ৰয়াস কৰিছিলোঁ। বৃত্তিমূলক আৰু ব্যৱহাৰিক শিক্ষাৰে আমি এই বয়ন শিল্পৰ ওপৰত গুৰুত্ব দিছিলোঁ। পূৰ্বতেও আমি বিভিন্ন কাৰ্য কৰি আছিলোঁ। এইবাৰ ছাত্ৰ ছাত্ৰীসকলক আমাৰ থলুৱাভাৱে উৎপাদিত বা থলুৱাভাৱে আমাৰ কুটীৰ শিল্প যি তাঁত বয়ন শিল্প, ইয়াৰ যোগেদি যাতে আমাৰ ছাত্ৰ ছাত্ৰী প্ৰাথমিক বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলক এই প্ৰাথমিক জ্ঞানটো যদি দি যাব পাৰোঁ, তাৰে আমি এটা উদ্দেশ্য লক্ষ্যৰে আগবাঢ়িছিলোঁ। আৰু ইয়াৰ যোগেদি তেখেতসকলে আমাৰ থলুৱাভাৱে যি মটক জনগোষ্ঠী, আমাৰ গামোচা আৰু ৰুমাল আদিকে তেখেতসকলক কেনেধৰণে তাঁতশালৰ লগত জড়িত কাম কাজবোৰ কৰে, সেইখিনি আমি প্ৰাথমিক জ্ঞান ইয়াতে দিবলৈ বিচাৰিছিলোঁ। আৰু জীৱনমুখী শিক্ষা হিচাপে আমি তেখেতসকলে যাতে ভৱিষ্যতলৈ এই ধৰণৰ শিক্ষাৰে তেখেতসকলে জড়িত হৈ, তেখেতসকলৰ পিতৃ মাতৃ অভিভাৱকসকলৰ লগত জড়িত হৈ, যাতে ভৱিষ্যতলৈও তেখেতসকলে যাতে অকল শিকায় নহয়, তেখেতসকলে যাতে আৰ্থিকভাৱেও যাতে স্বচ্ছতা লাভ কৰে, এইখিনিৰ ওপৰত আমি গুৰুত্ব প্ৰদান কৰিছিলোঁ। আৰু এইখিনিত আমি ফলপ্ৰসূ হৈছে বুলি আজি খুবেই আশাবাদী। আৰু এইখিনি ক্ষেত্ৰত সহায় কৰিছে আমাক আমাৰ মাতৃ গোট, বিদ্যালয় পৰিচালনা সমিতি, আমাৰ অংগনবাদী কৰ্মী, বিশেষকৈ নাম ল'ব লাগিব, আৰু আমাৰ মোৰ যিসকল সহকৰ্মী আছে, সহশিক্ষতী আছে, তেখেতসকলৰ যোগেদি আজি এই কাৰ্যটি কৰা হৈছিল। আৰু ছাত্ৰ ছাত্ৰীসকলক ধন্যবাদ জনাইছোঁ। ছাত্ৰ ছাত্ৰীসকলে ইয়াত এই কাৰ্যত জড়িত হৈ খুব আনন্দ লৈছে আৰু তেখেতসকলৰ এটা ভেটি সুদৃঢ় হৈছে বুলি আমাৰ দৃঢ় বিশ্বাস। কণ কণ ছাত্ৰ ছাত্ৰীসকলক বিদ্যালয়ৰ প্ৰধান শিক্ষক কুনীন্দ্ৰ গোহাঁই আৰু সহযোগী শিক্ষক শিক্ষয়িত্ৰীসকলৰ উদ্যোগত বিদ্যালয়ৰ মাতৃগোটে আৰু অভিভাৱকসকলে তাঁতশালত বোৱা কটাৰ কাম কেনেদৰে কৰে তাৰেই প্ৰশিক্ষণ প্ৰদান কৰিছে। অসমীয়াৰ জনজীৱনৰ অবিচ্ছেদ্য অংগ তাঁতশালখনৰ সা সামগ্ৰীসমূহক পৰিচয় কৰাই দিয়াৰ মানসেৰে ডঙৰচুক প্ৰাথমিক বিদ্যালয়ে লৈছে এই আদৰণীয় পদক্ষেপ। প্ৰায় মাহজোৰা প্ৰশিক্ষণৰ অন্তত আজি বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে শতাধিক ৰুমাল আৰু গামোচা তাঁতশালত কাটি উলিয়ায়। নাম শিকিলোঁ, আমি তাঁত ব'বলৈ শিকিলোঁ, তাঁতৰ সঁজুলিবোৰ শিকিলোঁ, তাঁতৰ মানে সঁজুলিবোৰৰ নাম শিকিলোঁ, বহুতো ধৰণৰ তাঁতৰ পৰা আমি শিকিলোঁ, বহুত ভাল লাগিছে। আমি ৰুমাল বলোঁ, গামোচা বলোঁ, চালি আছে, তুলুঠা আৰু মাকুৰ, দুপতি, ৰাজ, চিপকাঠি, হলিমাৰি, গৰকা। উল্লেখ্য যে এই গামোচা ৰুমালসমূহ বিদ্যালয়খনলৈ অহা আলহী অতিথিসকলক সম্ভাষণ জনোৱাৰ কামত ছাত্ৰ ছাত্ৰীসকলে ভৱিষ্যতৰ দিনত ব্যৱহাৰ কৰিব। এই আদৰণীয় পদক্ষেপৰ পিছতে বিদ্যালয়খনৰ ছাত্ৰ ছাত্ৰী, শিক্ষক শিক্ষয়িত্ৰীসকলক অঞ্চলটোৰ সকলোৱে প্ৰশংসাৰে উপচাই পেলাইছে। জীৱনমুখী শিক্ষাৰে উদ্বুদ্ধ হোৱা পানীতোলা শিক্ষাখণ্ডৰ অন্তৰ্গত ডঙৰচুক প্ৰাথমিক বিদ্যালয়ে এই বৰ্ষৰ গ্ৰীষ্মকালীন শিবিৰৰ কাৰ্যসূচীৰ এক অংশস্বৰূপে লৈছে তাঁতশালত বোৱা কটাৰ কাম।
ডিব্রুগড়ের রক্তিম দাসের প্রতিবেদন, লোকেল 18।